উচ্চ ইংৰাজী বিদ্যালয়সমূহত শিক্ষকৰ খালী পদ থকা বিষয় সম্পৰ্কে আমি অৱগত আৰু সেইকাৰণে অধ্যক্ষ মহোদয় এই খালী পদসমূহ পূৰণ কৰাৰ কাৰণে আমি এলানি ব্যৱস্থা গ্ৰহণ কৰিছোঁ যোৱা 7 ডিচেম্বৰ তাৰিখে কেবিনেটে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে বিদ্যালয়সমূহত আমাৰ মাধ্যমিক পৰ্যায়ত যিসমূহ কণ্টেক্সুৱেল টিচাৰ আছিলে এই কণ্টেক্সুৱেল টিচাৰৰ এগেইনষ্টে 4330টা আমাৰ পদ ফ্ৰীজ কৰি ৰখা হৈছিলে কাৰণ এইটো ফাইনেন্সিয়েল নিউট্ৰেলিটিৰ কাৰণে শিক্ষকটো আমাৰ আছেই কিন্তু কণ্টেক্সুৱেলত আছে ৰেগুলাৰ পষ্টত নাই এতিয়া ইয়াৰ ভিতৰত দেখা গ'ল যে বহু সংখ্যক পদ ইছেঞ্চিয়েল পষ্ট অন্যহাতেদি যিসমূহ পদ খালী আছে সেই খালী থকাৰ ভিতৰত যথেষ্ট সংখ্যক ইণ্টাৰমিডিয়েট পষ্ট আমাৰ যিসমূহ মাধ্যমিক বিদ্যালয় কিন্তু তাত ক্লাছ 6, 7, 8 ছেকশ্যনটো থকা কাৰণে ইণ্টাৰমিডিয়েট টিচাৰ্ছ তাত আছে আৰু ইণ্টাৰমিডিয়েট টিচাৰৰ এতিয়া এপইণ্টমেণ্ট হাইস্কুলসমূহত বন্ধ আছে গতিকে এই পদখিনিও খালী আছিলে এতেকে ইয়াৰ এটা ৰেচনেলাইজেশ্যন কৰি এই 4330টা পদৰ ভিতৰত 3830টা পদ আমি ইতিমধ্যে ফ্ৰিজিং কৰাৰ পৰা তাক মুকলি কৰি দিছোঁ আৰু এই বছৰটো শেষ হোৱাৰ আগে আগে এই 3830টা পদৰ বিজ্ঞাপন প্ৰকাশ পাব আমি তাত নিযুক্তি কৰিব পাৰিম দ্বিতীয় কথাটো হ'ল যে আমি সংৰক্ষণ আইন মানি চলিব লাগে হাইস্কুলসমূহত খালী থকা পদৰ ভিতৰত 721টা পদ আছে যি অনুসূচিত জনজাতি পাৰ্বত্যৰ কাৰণে সংৰক্ষিত আৰু ইয়াত আমি প্ৰাৰ্থী নাপাওঁ যেতিয়া নিযুক্তি হয় এই এছ টি হিলছৰ এগেইনষ্টে আমি কেণ্ডিডেট নাপাওঁ নোপোৱাৰ কাৰণে পদসমূহ খালী হৈ থাকে এতিয়ালৈকে ছবাৰ বিজ্ঞাপন হৈ যোৱাৰ পাছতো পদসমূহ খালী হৈ আছে এই পৰিপ্ৰেক্ষিতত 7 তাৰিখে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে এই 721টা পদৰ ভিতৰত একাংশ আমি ৰাখি 599 পষ্টৰ এগেইনষ্টে স্কুল স্পেচিফিক কণ্টেক্সুৱেল টিচাৰ লোৱাৰ কাৰণে নিযুক্তি দিয়াৰ কাৰণে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এইটো স্কুলৰ সেই পৰিচালনা সমিতিকে দায়িত্ব দিয়া হ'ব যিবিলাক বিদ্যালয়ত নিৰ্দিষ্ট বিষয়ত শিক্ষক নাই এনে 599টা পদবীৰ বিপৰীতে আমি নিযুক্তি প্ৰক্ৰিয়া কণ্টেক্সুৱেল টিচাৰ হিচাপে আমি এই বছৰৰ ভিতৰতে আৰম্ভ কৰিম